हे दोस्तों, वेलकम बैक टू माय यूट्यूब चैनल चिलाफा डेका। मैं गई आसो इतना धेमाजी। बोलो वीडियो आरम्भ करो। रब रब वीडियो आरम्भ कर आगते अपने लोग कथा कैसो, मोर चैनल तो जो कोनोबा नतुनके आइछे प्लीज सब्सक्राइब तो कर दियक। कुछ बोलो भाई। এতিয়া পাইছো সিসি বৰগাঁও। ফাইনেলি আহি আহি পালোহি ধেমাজি টাউন। এইখনে হৈছে ধেমাজি টাউন। অঁ, মোক বহুতে সুধিব পাৰে মই ধেমাজি কি কাৰণে আহিছিলোঁ, কেলৈ আহিছিলোঁ। মই ইয়াতে কৈ দিছোঁ, মানে মই ধেমাজি অহা কাৰণটো হ'ল ধেমাজি কমাৰ্চ কলেজত আহিছোঁ। ধেমাজি কমাৰ্চ কলেজত ফ্ৰেছাৰ্ছ পাতিছে, তাত নিমন্ত্ৰণ কৰিছে আমাৰ সকলোৱে মৰমৰ কুসুম কৈলাশ দাক। আৰু মই চিলাপথাৰ পৰা ধেমাজিত আহিছোঁ কুসুম কৈলাশ দাক চাবলৈ। ফাইনেলি মই আহি গ'লোঁ ধেমাজি কমাৰ্চ কলেজৰ ভিতৰত। এয়া কুসুম কৈলাশ দা আহিলে। এতিয়া কুসুম কৈলাশ দাই অলপ কিবা কিবি কৈ আছে, চাওক। এনেকৈ অলপ কিবা কিবি ক'লে তাৰপিছত গান গোৱা আৰম্ভ হৈ গ'ল। Oh,
মানে মই আপোনালোকক ফুল ভিডিও দেখাব নোৱাৰো, কেলে মানে কপিৰাইটৰ কথা আছে, তো কপিৰাইট লাগি যাব পাৰে, আপোনালোকে বেয়া চেয়া নাপাব। আৰু এনেকৈ ময়ো লগৰকেইটাৰ লগত অলপমান এনজয় কৰিলোঁ। মই মানে ভালকৈ ডেন্স কৰিব নাজানো, ভালকৈ বুলি ক'ব কাৰণে নাই, মই ডেন্স কৰিব নাজানো, কেনেকুৱা হৈছে ক'ব, আপোনালোকে বেয়া চেয়া নাপাব, অইলেই অলপ এনজয় কৰিলোঁ। ধেমাজি বিশাল মাৰ্কেট
পাৰে 499 299। মানে এতিয়া লগৰ কেইটাৰ কাৰণে বিশ্বনাথলৈ গৈছোঁ, এই বিশ্বনাথ ইয়াত পচন্দ হ'ল, এতিয়া কি কয় ধাম দেখাব যায় বোলে নেকি, হয় না, বৰক চাওঁগৈ কেনেকুৱা হ'ব বস্তুটো, যদি পচন্দ হয় ভাল হ'লে ল'ম, যদি পচন্দ হয় ভাল নহ'লে নলম। এতিয়া এইখন দোকানৰ পৰা ওলাই আহিলোঁ, এতিয়া আৰু এখন বেলেগ এখনত যাম, তাৰপৰা তাত যামগৈ এতিয়া বিশ্বনাথ। মানে এই লগৰ কেইটাৰ কাৰণে লাগে আছে আৰু এইটো এনে বিশ্বনাথৰ পৰা হৈ গ'ল, মানে বিশ্বনাথ কিনা গাড়ী চাৰি লয়, এতিয়া মেইন এতিয়া য'ত যোনখন মেইন বিশ্বনাথখন য'ত হ'ব মানে সেইটো বিচাৰিছোঁ, হোৱা নাই মানে, এতিয়া বেলেগ এখন চামগৈ আৰু চাম এতিয়া আকৌ বিশ্বনাথ, এনেকুৱা বিশ্বনাথ লাগে মানে এনেকুৱা। অ দাদা দোকানী, আরে বাবা দোকান কা মালিকই নেই, ইয়ে কা গিয়া দোকানি রে, এ দোকানি সামান চাই হাম লোক গো চাই না, কা গিয়া মালুম নেই দোকান হয়ে গেল। ধেমাজি কমার্স কলেজ ঘুরলো, কুসুম কলেজক চালো, আর টাউন চন বিশাল মেঘে স্পেশাল মেঘে ঘুরি সব কমপ্লিট। এতিয়া মোৰ লগৰকেইটাৰ কাৰণে ৰুম চাবছোঁ, ৰুমটো পোৱা হৈ গ'ল, বহুত ভাল ৰুম পাইছে মানে সিহঁতে 2000 টকাত। এটা এডমিশ্যন কৰিছে হায়ার সেকেন্ডারি ফার্স্ট ইয়ার, আর চারিটা এডমিশন করেছে ডিগ্রির ফার্স্ট ইয়ার। ও আকো কোনোবাই সুদিব পায় কোন কলেজত এডমিশন করেছে, ধেমাজি কমার্স কলেজত এডমিশন করেছে 5 জন। পানিটো ভিতরে আছে, এনেকৈ ধেমাজি বাই বাই দি কমার্স কলেজ বাই বাই দি এতিয়া আহি গ'লো ঘৰত, আহি আছোঁ মানে ট্ৰেইনত, আৰু লগৰকেইটাকো বাই বাই দিলোঁ, থাকিব তহঁতে ভালকৈ। ৰেলখনি বুকুতে চলিছে, নামনিৰে ধুমুহা মোৰ মনতে বলিছে, উজনিৰে ৰেলখনি বুকুতে চলিছে, নামনিৰে ধুমুহা মোৰ মনতে বলিছে, দেখিলো তোমাকে মই দেহতে লাগিলে জুই, আবেশে আবেশে ৰৈ নাথাক।